রঞ্জিত বর্মন, ভগেন বর্মন, নিবাসন্দ্র সিংহা, কালিদাস সিং, সতীশ চক্রবর্তী, পবিত্র বর্মন, রাজু মলক আর তেনেকুৱাই আমি বঙ্গালী যিমান বঙ্গালী সম্প্রদায়ের যি জাতীয় সংগঠন আছে আর অভি সংগঠন নেতা সকল আছে সকলের আমি আলোচনা করি আদিবাসী সকল যিমান নেতা সকল আছে সংগঠন আছে সকলের আমি আলোচনা করি গুর্খা সকলের করি বিহারী সকলের করি মারোয়ারী রাভা গারো যিমান আমার বিদেশি অঞ্চল জাতি গোষ্ঠী আছে সকলের আমি আলোচনা করি নিশ্চয় করেও বেয়া নাপাব জাকির আলী হাসেম আলী আর জাকির আলী আব্দুল মান্নান জয়নাল আলী হাসনা ভানু রহিম খাতুন আব্দুল আলী কামাল কমল বর্মন বিদ্যুৎ বর্মন হরি বর্মন রমণী জগার কিষাণ বর্মন তিলক বর্মন টাগুর বর্মন নারায়ণ বয়ারী ফুলেন সূত্রধর জীবন সূত্রধর ফুলেন ঘোষ আজি মঠামগুৰি ব্লক আৰু চালবাৰী ব্লক কমিটি বি পি এফৰ উদ্যোগত আজি যিটো জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম ইয়াত মানে টোটেল বিজেপি আৰু ইউ পি পি এল আৰু এ আই ইউ ডি এফ আৰু কংগ্ৰেছ মিলাই পেলাই 1800+ খুব ভাল পাইছোঁ মই আজি মিটিঙত আহি পেলাই তো যিটো জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম সেইটো ছাকচেছফুল বুলি আমি ক'ব পাৰি অৰ্থতে নেক্সট যিটো আমাৰ 2024 এম পি নিৰ্বাচন হ'ব ইয়াত দেখা যায় ৰিজাল্টটো খুব পজিটিভ একদম ভাল মঠামগুৰি আৰু চালবাৰী হিচাপে বহুত মানে ভাল বুলি আমি ক'ব পাৰি বেলেগ একো কথা নাই এনেকুৱা জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম সব ব্লগতে হৈ আছে হ'ব আৰু আমাৰ প্ৰত্যেকটা চেলৰ একবাৰ একবাৰ ডিষ্ট্ৰিক্ট ৱাইজত মানে গাৰ্জেন মিট হ'ব ইয়াতো আপোনালোকে দেখিবলৈ পাব যে যেনেকুৱা আমাৰ দলটো ভাই ভাল পাই পেলাই গাৰ্জেনসকলে আমাৰ লগত আহিছে এইটো আপোনালোকে দেখা পাব বাকী প্ৰত্যাহ্বানটো কোন আছে ইয়াত প্ৰমোদ বৰহে বেলেগ দল একো নাই আমাৰ ইউ পি পি এল ইউ পি পি এলৰ লগত হ'ব আমাৰ আৰু কোনটো সেইবিলাক মই নাজানো কোন দখল কৰিছে কৰা নাই এইবিলাক প্ৰমোদ বৰে যদি ইলেকশ্যন কৰিলে হ'ল না কিয় কৰা নাই কিয় কৈ আছে প্ৰমোদ বৰৰ কথা বিশ্বাস নকৰে আজি কোনো পাব্লিকে বিশ্বাস নকৰে কোনো গাৰ্জেনে বিশ্বাস নকৰে প্ৰমোদ বড়োৰ কথা ক'লে দেই ইয়াতো আমি বি পি এফ হিচাপে প্ৰটেষ্ট কৰিছোঁ উচ্ছেদ হ'ব নালাগে উচ্ছেদৰ এগেইনষ্টত আমি বহুতবাৰ ক'লোঁ আৰু উচ্ছেদ হোৱাৰ কোনো প্ৰশ্নই নাহে যিহেতু আমাৰ চুক্তিত লিখা আছে 2003 চনত 10 ফেব্ৰুৱাৰীলৈকে যিসকল আছে চবেই বি টি চিৰ বাসিন্দা য'ত যেনেকৈ আছে এনেকৈয়ে থাকিব ইয়াত হা নাই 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 আমাৰ দিনত এইবিলাক নাই আমাৰ দিনত একো নাই এনেকুৱা বহুতবাৰ হৈ আছে ইউ পি পি এলটো কেতিয়াবা পৰাই ভয় খাই আছে আজিওতো ক'ৰবাত ক'ৰবাত আমাৰ দলত জইনিং কৰিবলৈ অহা মানুহবিলাকক ৰাস্তাত ৰখাই দিছে বুলি আমি গম পাইছোঁ এইবিলাক ইহঁতৰে দায়িত্ব দেই কোকৰাঝাৰ লোকসভাত বি পি এফে অকলে খেলিব কাৰো লগত মিত্ৰতা নহ'ব আৰু আমি জিকাটো ফাইনেল দেই দৰং ওদালগুৰিতো আমি খেলিম তাতেও আমি ফাইনেল জিকাটো নাই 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 হোৱা নাই কাৰো লগত হোৱা নাই কাৰো লগত হোৱা নাই এইটো নাই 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 এনেকুৱা কেণ্ডিডেট ঠিক কৰা নাই কৰিম আমি সময় আহক দেই থেংক ইউ
শান্তি মানে কি শান্তি যেতিয়া ইয়াক প্ৰতিষ্ঠা হ'ব বিভিন্ন মানুহৰ চেহেৰা খুশি আহিব লাগিব হেপিনেস ইফ হেপিনেস ইজ লেছ দেন পিচ ইজ মিনিংলেছ ইফ হেপিনেছ ইজ নট দেয়াৰ দেন পিচ ইজ মিনিংলেছ যদি মানুহে যদি মুখৰ কাৰো যদি হাঁহি নাই কাৰো মুখৰ যদি খুশি নাই ইয়াত কি শান্তি হ'ব শান্তি ইয়াত নোহোৱা নাই আৰু যি বি এ পাছ এম এ পাছ সকলক আপোনালোকে সোধক আপোনালোকে শান্তি নাকি ব্ৰিটিছ বাকী নাই অশান্তি তেওঁলোকে চাকৰি বাকৰি লোৱা নাই শিক্ষাগুৰুসকলক আপোনালোকে প্ৰশ্ন কৰক শান্তি নাকি নাই অশান্তি খেতিয়কসকলক আপোনালোকে প্ৰশ্ন কৰক শান্তি নাকি অশান্তি সেইকাৰণে মই কৈছোঁ পিচ ইজ মিনিংলেছ ইফ দেয়াৰ ইজ ন মানে মানুহৰ যদি চেহেৰা ইয়াৰ যদি খুশি নাই ইফ নট দেয়াৰ ইজ ন হেপিনেছ হেপিনেছ যদি মানুহ তাত নাথাকে এইটো পিচ নো মিনিংলেছ সেইকাৰণে মানুহসকলে খুচি নাই হেপিনেছ নাই ইয়াৰ শিক্ষিতসকলে হেপিনেছ নহয় খেতিয়কসকলে হেপি হেপিনেছ নহয় বিভিন্ন জাতি জনগোষ্ঠীয়ে ইয়াত হেপি নহয় সেইকাৰণে সেই যদি মানুহে যদি হেপি নহয় শান্তিৰ কি মিনিং হ'ব শান্তিৰ মিনিং নাই আজিৰ ঢৌটো চাই কিনিত আপোনালোকে নিশ্চয় গম পাইছে বিভিন্ন জাতি জনগোষ্ঠী একমাত্ৰ সকলো জাতিক চিকিউৰিটি দিব পৰা প্ৰটেকশ্যন দিব পৰা নিৰাপত্তা দিব পৰা এইটো হ'ল ৰাজনৈতিক দল ইউ বি পি এফ সেইকাৰণে ইউ পি পি এল চাৰি জি এছ পি চাৰি বিভিন্ন জাতি জনগোষ্ঠী ইয়াত যোগদান হৈছে আমি আশাবাদী আমাৰ এনেকুৱা জইনিং প্ৰগ্ৰাম আৰু চলিব আৰু অলৰেডি মাননীয় হাগ্ৰামা মহিলাৰ ছাৰে আদিবাসীসকলক ৰাজবংশীয়সকলক গোৰ্খাসকলক মাইনৰিটিসকলক আৰু নাথ যোগীসকলক বাঙালীসকলক চেল গঠন কৰি দি সমগ্ৰ ব্ৰিটিছত পঞ্চাছটা মিটিং চলি আছে পঞ্চাছটা মিটিং চলি আছে সেইকাৰণে বিভিন্ন জাতি জনগোষ্ঠীয়েও মানে প্ৰমোদ বড়ো ইউ পি পি এল চৰকাৰ লগত ছেটিছফাই নহয় সেইকাৰণে তেওঁলোকে যোগদান চলি আছে পাছতো যোগদান কৰিব আজি 1800 হ'বলৈ অকল তিনিজনে কম 1797 ইয়াত যোগদান হৈছে 2400 বি পি এফৰ জয় 2600 বি পি এফ জয় 2500 বি পি এফ জয় এইটো মই কোৱা নাই মই এজন বি পি এফ ৱৰ্কাৰ হিচাপে নহয় জনসাধাৰণ আপোনালোকে গাঁৱত গ'লে তেওঁলোক প্ৰশ্ন কৰিব আজি আমি গাঁৱত আছে গাঁৱৰ ৰাইজে এই কথা প্ৰকাশ কৰিছে ইউ পি পি এলসকলে গাঁৱত হ'ব পৰা নাই তেওঁলোকে মিছা প্ৰতিশ্ৰুতি দিছে মই আগতে কৈছিলোঁ যে আপোনালোকে ডেমক্ৰেচিৰ ফ'ৰ পিলাৰ ইয়াৰ যদি কিবা সমাজৰ যদি প্ৰব্লেম হয় বা ছাত্ৰ ছাত্ৰীৰ প্ৰব্লেম হয় আপোনালোকে ফ'ৰ পিলাৰ হিচাপে দিনে ৰাতি আপোনালোকে কষ্ট কৰিছে আৰু সমাজটো ডেভেলপ হোৱাত চেঞ্জ হোৱাত মিডিয়াসকলৰ ভূমিকা আছে কিন্তু প্ৰমোদ বড়োৱে এই সময়ত কৈছিলে যে ইউ পি পি এল চৰকাৰ আহিলে প্ৰমোদ বড়োৱে চিফ হ'লে 10,000 মানে 10 কোটি 10 কোটি ইউ পি পি এল চৰকাৰে মিডিয়াসকলক বি টি চি বাকী জাৰ্নালিষ্ট ৱেলফেয়াৰ ফাণ্ডত তেওঁলোকে 10 কোটি দিয়া কথা আছিলে দিয়া নাই তেওঁলোকে ছেল্ফ হেল্প গ্ৰুপক 75,000 দিম বুলি কৈছিলে দিয়া নাই তেওঁলোকে প্ৰত্যেকজন ছাত্ৰ এফালে শ্ৰীৰামপুৰৰ পৰা লৈ এফালে মাছমাটলৈকে ডিগ্ৰীত পৰা গ্ৰেজুৱেশ্যন কৰি থকা ছাত্ৰ আৰু ইউনিভাৰ্চিটিত পঢ়ি থকা মাষ্টাৰ ডিগ্ৰী পঢ়ি থকা ছাত্ৰসকলক চবকো 2500 দিয়া কথা কৈছিল কিন্তু 3 বছৰ পাৰ হৈ গ'ল এজনো ছাত্ৰই 2500 পোৱা নাই সেইকাৰণে তেওঁলোকে মিছা প্ৰতিশ্ৰুতি দিয়াত ইউ পি পি এলে মাষ্টাৰ তেওঁলোকে মিছা প্ৰতিশ্ৰুতি দিয়াত মাষ্টাৰ আমি ডেভেলপমেণ্ট ইউনিটি আৰু পিচ আৰু প্ৰস্পাৰিটিত কাম কৰাৰ হ'ল হাগ্ৰামা মহিলাৰী মাষ্টাৰ হাগ্ৰামা মহিলা যদি ডেভেলপমেণ্ট লাগে শান্তি লাগে আপোনালোকে বি পি বৰ আহক যদি অশান্তি গৃহণা ৰাজনীতি কৰিব বিচাৰে আপোনালোকে ইউ পি পি এল আৰু জি এছ পিত জইন হওক।